হজন মানে কি নাইনত মানে যেটো আমার এটা শিক্ষা নীতি আহিছিলে মানে রাইট টু এডুকেশন অ্যাক্ট আর এই কুয়েশনটা কিন্তু বহুত ইম্পর্টেন্ট। এই কুয়েশনটো আছিল কিন্তু আমার 2020 সনের যেটো গুহাটি ইউনিভার্সিটি বিএড এন্ট্রেন্স হয়েছে, তো এটা ডাইরেক্ট কুয়েশন সোধা হয়েছিল রাইট টু এডুকেশন অ্যাক্ট কেতিয়া আহিছিলে। ওকে, সো এটা হয়েছে 2009। এটা চাওক রাইট টু এডুকেশন অ্যাক্ট মানে কি বহুতে নাজানে। চাওক রাইট টু এডুকেশন অ্যাক্ট মানে শিক্ষার অধিকার আমার হয়েছে মৌলিক অধিকার। ওকে, এটা আমার সংবিধানত ডাইরেক্টলি যেটো মৌলিক অধিকার আছে, আমার যেটো বিভিন্ন মৌলিক অধিকার আছে, আপনাদের যদি অলরেডি পড়ি আছে কি জানি, যদি মানে পলিটিক্যাল সায়েন্স পড়িছে বা আর্টসর স্টুডেন্ট সকলে জানিব বেসিক্যালি। ওকে, রাইট টু এডুকেশন অ্যাক্ট বর্তমান হয়েছে আমার মৌলিক অধিকার মানে ফান্ডামেন্টাল রাইটস যেটো আর্টিকেল, আর ইয়াতে যেটো আর্টিকেল আছে ইয়াতে আর্টিকেল হয়েছে 21A, আর এই 21A ইনক্লুড করা হয়েছিল 2009। ওকে, 2009 আর্টিকেল 21 চাও ইয়াতে আর্টিকেল আর্টিকেল যোনটো আছে আমার 21A। ওকে, 21A এটি এ কিয় এ হয়েছে যেতিয়া আমি যদি আমি কোনো এটা এমেন্ডমেন্ট করো কনস্টিটিউশনত তেতিয়া আমি এইটো এ বি সি এনেকৈ লিখা হয়। ওকে, 21A হয়েছে, আর 21A কি কোৱা হৈছে, যে 21A কোৱা হৈছে আমাৰ যিটো 6 বছৰৰ পৰা যিটো 14 বছৰ ল'ৰা ছোৱালীৰ শিক্ষাটো বাধ্যতামূলক হ'ব, এইটো ফাণ্ডামেণ্টেল ৰাইটছ হ'ব। যেনেকুৱা আমাৰ অন্য বস্তুৰ বাসস্থান যেনেকুৱা, তো ঠিক তেনেকুৱা এনেকুৱা 6 বছৰৰ পৰা 14 বছৰ বয়সলৈকে শিক্ষাটো এটা মৌলিক অধিকাৰ হিচাপে ধৰা হৈছে এইটো আৰ্টিকেল 21A। চন আছিলে 2009, আৰু কেতিয়াবা এমেণ্ডমেণ্ট দিব পাৰে, কিমান নম্বৰ এমেণ্ডমেণ্ট হৈছিলে এইটো, এইটো হৈছিলে এমেণ্ডমেণ্ট আছিলে 86 এমেণ্ডমেণ্ট। অ'কে, 86 এমেণ্ডমেণ্ট 2009 আৰ্টিকেল 21A। ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ লগত জড়িত আৰু এটা মানে আমাৰ আৰ্টিকেল আহে, সেইটো মানে শিক্ষাৰ লগত জড়িত, সেইটো হৈছে 45। এইটো আপোনালোকে হয়তো জানে যে 45টো কি, এইটো হৈছে আমাৰ ডি পি এছ পি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি। অ'কে, ফাণ্ডামেণ্টেল ৰাইট শেষ হোৱাৰ পিছত আমাৰ যিটো মৌলিক ডি পি এছ পি আৰম্ভ হয়, যিটো মানে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি। আৰু সেই ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি আৰ্টিকেল যিটো 45 আছে, ইয়াতেও কিন্তু শিক্ষাৰ বিষয়ে কোৱা হৈছে, শিক্ষাৰ অধিকাৰৰ বিষয়ে কোৱা হৈছে। কিন্তু ইয়াতে ডিফাৰেঞ্চটো চাওক, ইয়াতে বহুতে ক'ব পাৰে যে কি ডিফাৰেঞ্চ আছে আমাৰ যিটো আৰ্টিকেল, চাওক আৰ্টিকেল 21 আৰু আৰ্টিকেল 45 দুয়োটা কিন্তু শিক্ষাৰ এটা দুটা যি আৰ্টিকেলে কিন্তু শিক্ষাৰ অধিকাৰৰ বিষয়ে কোৱা হৈছে। এইটো হৈছে আমাৰ 6 বছৰৰ পৰা 14 বছৰলৈকে মৌলিক অধিকাৰৰ বিষয়ত পৰিছে, মানে আমাৰ যিটো গাৰ্জেনে শিক্ষাটো দিবই লাগিব। অ'কে, চ' এইটো বাধ্যতামূলক, নহ'লে কোনো আৰু মানে একশ্যন ল'ব পৰা যাব। তাৰপিছত যিটো আৰ্টিকেল 45 আছে, ইয়াতে কৈছে 6 বছৰৰ তলত মাইনাছ, অ'কে, 6 বছৰৰ তলত ল'ৰা ছোৱালীসকলক শিক্ষা দিয়াটো এটা ৰাজ্যৰ ভাৱে বাধ্য, ৰাজ্যই মানে এইটো হেৰি কৰিব, ৰাজ্যই মানে শিক্ষাটো দিব, আৰু বিভিন্ন ধৰণৰ যেনেকুৱা ফেচিলিটিবিলাক সেইবিলাকে ৰাজ্যই প্ৰভাইড কৰিব, যেনেকুৱা আমাৰ অংগনবাড়ী আছে। অ'কে, ত' তেখেতে কিন্তু এই মানে কি যিটো শিক্ষাৰ উন্নতিৰ কাৰণেহে কাম কৰিছে, আমাৰ যিটো আৰ্টিকেল 45ৰ উন্নতিৰ কাৰণে অংগনবাড়ী শিক্ষাটো আমাৰ কাম কৰি আছে। চ' এইটো হৈছে ৰাজ্যৰ, কিন্তু এইটো কিন্তু আৰ্টিকেল চাওক ইয়াতে দুটা, এইটো হৈছে ফাণ্ডামেণ্টেল ৰাইটছ, অ'কে, এইটো হৈছে ফাণ্ডামেণ্টেল ৰাইটছৰ ভিতৰত পৰে, আৰু এইটো হৈছে ডি পি এছ পিৰ ভিতৰত পৰে। অ'কে, ডি পি এছ পিৰ ভিতৰত পৰে, যি কি নহওক ইয়াতে লিখাটো ভালকৈ হোৱা নাই। ডি পি এছ পি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি মানে কি আমাৰ যিটো মৌলিক অধিকাৰ আৰু যিটো ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি, ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি কিন্তু বাধ্যতামূলক নহয়, কিন্তু মৌলিক অধিকাৰটো কিন্তু বাধ্যতামূলক হয়। অ'কে, যদি এইটো চৰকাৰে যদি মানে সেই শিক্ষা অধিকাৰ উঠাই দিয়ে তথাপি একো নহয়, বাট এইটো কিন্তু আমাৰ কাৰ্যকৰী হ'বই লাগিব, বা এইটো ফাণ্ডামেণ্টেল ৰাইটছ। অ'কে, চ' এতিয়া আপোনালোকে এইটো জানিলে। চ' এই ভিডিঅ'টো ফুল নহয়, আৰু এই ফুল ভিডিঅ'টো অতি সোনকালে আহি আছে, আপোনালোকে তাৰ কাৰণে এটা কাম কৰিব, আমাৰ যিটো জ্ঞান প্ৰকাশ আসাম চেনেলটি আছে ইয়াতে ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত যিটো বেল আইকন আছে সেইটো ক্লিক কৰিব, তেনেহ'লে যিটো আমি পৰৱৰ্তী সময়ত যিটো ইয়াৰে এটা মানে যিটো বহুত ডাঙৰ সেইটো মানে কুৱেশ্যনছ হেৰি হ'ব, ভিডিঅ'টি হ'ব মানে 15 মিনিটৰ ওপৰত, চ' সেই ভিডিঅ'টো আপোনালোকে পাই যাব, আৰু তাৰ কাৰণে ছাবস্ক্ৰাইবটো কৰি থ'ব। আৰু যদি এতিয়ালৈকে ই বুকখন লোৱা নাই তেনেহ'লে ল'ব পাৰে, আমাৰ ডিছক্ৰিপশ্যনৰ লিংক দিয়া আছে, তাতে যাই কেনে মানে ই বুকখনৰ বিষয়ে ডিটেইলছ জানিব পাৰিব। আৰু যদি মানে অনলাইনত পে'মেণ্ট কৰিব নাজানে কিবা কি কেনেকৈ কৰিব লাগে, তেনেহ'লে গুগল পে' ফোনপে' থাকিলে আমাৰ এই নম্বৰটোত ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰে, হোৱাটছআপ কৰিব পাৰে, তাৰপিছত আমাৰ আপোনাৰ যিটো ই বুকখন সেইটো ল'ব পাৰিব। অ'কে।